আনিছোঁ মঙলদৈ 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত পথ দুৰ্ঘটনাত মৃত্যু খাবতি ল'ব লগা হৈছিল পিতৃ আৰু জীয়ৰী আৰু মৃতৰ যেতিয়া উদ্ধাৰ কৰিছিল আৰক্ষীয়ে আৰু তেনে সময়তে যি বৰ্বৰ কাণ্ড কৰিলে এই কাণ্ডক কিন্তু সকলোৱে গৰিহণা দিছে আৰু শেহতীয়াকৈ নিউজ18 অসম নৰ্থইষ্ট যি সমগ্ৰ ঘটনাৰ বাতৰি সম্প্ৰচাৰ হোৱাৰ পিছতেই আৰক্ষী অঞ্চলক প্ৰধানেগৰাকীয়ে ইতিমধ্যে সমগ্ৰ ঘটনাৰ তদন্ত কৰিবৰ কাৰণে নিৰ্দেশ দিছে সমগ্ৰ ঘটনাৰ তদন্ত আৰক্ষীয়ে কি ধৰণে আগবাঢ়িছে সেয়া লক্ষণীয় হ'ব কাৰণ এগৰাকী আৰক্ষীৰ দায়িত্বত থকা লোকেই মৃতদেহ কি ধৰণে সন্মান কৰিব লাগে সেয়া কিন্তু অৱগত নহয় যাক লৈ কিন্তু সচেতন ৰাইজে প্ৰশ্ন উত্থাপন কৰিছে গৰিহণা দিছে এই ঘটনাক লৈ আমি বাসৱনগৰত যিহেতু আছোঁ যি বাসৱনগৰত ঘৰ মথুৰা ডেকানাথৰ আৰু এই বাসৱনগৰত আচলতে সমগ্ৰ অঞ্চলে এতিয়া শোকৰ চাপ পৰিছে লগতে বাসৱনগৰতো শোকৰ চাপ পৰিছে বাসৱনগৰবাসীয়ে এইবাৰ কিন্তু দীপাৱলী তেওঁলোকে উদযাপন নকৰে এইবাৰ দীপাৱলী তেওঁলোকে বৰ্জন কৰিছে যি দুৰ্ঘটনাত মৃত্যু হোৱাৰ গাঁওখনত আমি স্থানীয় লোক আছে আমি কথা পাতিবলৈ চেষ্টা কৰিম যিহেতু এই ঘটনাক লৈ ইতিমধ্যে দেখুৱাইছোঁ আমি বাসৱনগৰবাসী ৰাইজ আছে বাসৱনগৰবাসী ৰাইজে আমি যি ধৰণৰ ইতিমধ্যে সিদ্ধান্ত গ্ৰহণ কৰিছে তেওঁলোকে এই ঘটনাৰ পিছতেই সমগ্ৰ অঞ্চলটোত আচলতে দীপাৱলী বৰ্জন কৰিছে আৰক্ষীৰ যি ধৰণৰ বৰ্বৰ কাণ্ডক লৈ সকলোৱে প্ৰশ্ন উত্থাপন কৰিছে আৰক্ষীৰ কাণ্ডটোক লৈ হয় যোৱাকালি যিটো বৰ্বৰতাকাণ্ড আমি টিভিত দেখিলোঁ আচলতে সেই বিশেষকৈ ছোৱালীজনী আছিলে বোলে ছোৱালীজনীৰ পলিথিনত মেৰা যেনেকৈ টানিলে খুবেই দুখ পাইছোঁ আমি কাৰণ এজন বা দুজন মানুহ নহ'ল নেকি যে সেই ডেড বডিটো উঠাই নিয়াৰ আৰু পুলিচ প্ৰশাসনে যদি মানুহ নাছিলেই তেতিয়াহ'লে আমাৰ পাব্লিকক ক'লেতো আজিকালি লৈ গ'ল হয় যিহেতু তাত দেখিছোঁ দুজন ল'ৰা আগৰ পৰা সেই গাড়ী ৰখাই মানুহবিলাক বটলি আছে আজি যদি সেই ছোৱালীজনী বা সেই সময়ত তেওঁলোকৰ বংশ পৰিয়ালৰ তাত থকা ডিউটিত থকা পুলিচজনৰ বংশ পৰিয়ালৰ ছোৱালী বা কোনোবা হোৱালে তেওঁ কি কৰিলে তেনেকৈ কৰিলে হয় নেকি এনেকুৱা ধৰণৰ প্ৰশ্ন আমাৰ উত্থাপন হৈছে আমি অতি এই বৰ্বৰতা কাণ্ডৰ উচিত তদন্ত হ'ব লাগে মোৰ আগতো বহুতে কৈছে আৰু DGP মহাশয়ে তদন্ত দিব বুলি আমি শুনিছোঁ যিহেতু স্মাৰ্ট পুলিচ আজিকালি পুলিচে যিকোনো ক্ষেত্ৰত সোনকালে আগবাঢ়ে আৰু সেই স্পটটোত কিবা এটা ব্যৱস্থা কৰিব লাগে কেইদিনমান আগত তাতে মৰ্ণিং ৱাক কৰিব দুজনী তিৰোতা মানুহ ঢুকাইছে তাৰ আগতো তাতে হৈয়ে থাকে কাণ্ডবিলাক কি কাৰণে হয় সেই স্পটটো অলপ চিনাক্ত কৰি অলপ ব্যৱস্থা ল'ব নিশ্চয়কৈ সমগ্ৰ ঘটনা তদন্ত ঘোষণা কৰিছে যোৱাকালি যি মৰ্মান্তিক ঘটনা ঘটি গ'ল এই বিষয়লৈ আমাৰ আৰক্ষী প্ৰধান JP সিং ডাঙৰীয়ে তদন্ত ঘোষণা কৰিছে আমি তেখেতসকললৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ তেখেতলৈ আৰু এই চেগতে আপোনালোকৰ চেনেলৰ জৰিয়তে আমি মুখ্যমন্ত্ৰী ডাঙৰীয়াকো অনুৰোধ জনাইছোঁ যাতে তেখেতৰ এটা উচিত তদন্ত এটা ঘোষণা কৰে আৰু আৰক্ষী যি মৰ্মান্তিক মানে দুখ লগাভাৱে যাতে কুকুৰ মেকুৰী মৰিলেও এনেকুৱা মানে বিহেভ নকৰে যিটো মানে আৰক্ষী প্ৰশাসনে কৰিছে প্লাষ্টিক ঠোঙাত ভৰাই ৰছীৰে টানি আনি গাড়ীত ভৰোৱা আমি দেখা পাইছোঁ তেখেতসকলে যিমানে নকওক কিয় আমি নিজ চকুৰে দেখা পাইছোঁ তেখেতসকলে কি কৰিছে ডাঙৰ প্লাষ্টিক ডোঙাই চচুৱাই টানি আনিছে তেখেতসকলৰ চাৰিগৰাকী বা পাঁচগৰাকী ব্যক্তি নহ'ল হয় নেকি বা স্থানীয় ব্যক্তি আমাৰ নকলে হেঁতেন আমি সহায় নকৰিলেহেঁতেন নেকি সকলোৱে সহায় কৰিলে হয় দুৰ্ঘটনাত উপস্থিত সকলো ব্যক্তিকে সকলোৱে সহায় কৰে এই ক্ষেত্ৰত আমি আৰক্ষী প্ৰশাসনক আমি কঠোৰভাৱে তদন্ত ঘোষণা কৰিবৰ কাৰণে অনুৰোধ জনাইছোঁ নিশ্চয়কৈ সমগ্ৰ ঘটনা যিহেতু তদন্ত ঘোষণা কৰিছে তদন্ত আৰক্ষীৰ অধীক্ষকৰ ফালৰ পৰা তদন্ত কৰিব কিন্তু এটা কথা উল্লেখ কৰিব লাগিব যে সমগ্ৰ ৰাজ্যখনতে এতিয়া দেখিবলৈ পোৱা গৈছে ই যি বৰ্বৰ কাণ্ডৰ বিৰুদ্ধে গৰিহণা দিছে আৰু আৰক্ষীৰ যি কাণ্ড এই কাণ্ডক লৈ গৰিহণা দিছে আৰু যি আৰক্ষীৰ বিৰুদ্ধে অভিযোগ উত্থাপন হৈছে এই অভিযোগৰ তদন্তৰ পিছত কি তথ্য পোহৰ লাগে বা কি ধৰণে তদন্ত কৰে সেয়া লক্ষণীয় হ'ব কিন্তু সকলোৱে এই ঘটনাক লৈ কিন্তু গৰিহণা দিছে আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ